হয় বন্ধুসকল, বৰ্তমান আছোঁ এখনই গ্ৰন্থ উন্মোচন কৰা হৈছে ডিফু ক্লাব কাৰ্বি আংলঙত। সাবিত্ৰী গগৈ, প্ৰেৰণাময় সাবিত্ৰী গগৈ বুলি নাম গ্ৰন্থখনত আপোনালোকে দেখুৱাইছে মোৰ ব্লগ চেনেলৰ পৰা, অশোক কেতুমিচি ব্লগ পৰা। এনেকুৱা ধৰণৰ ব্লগ পঢ়িলে চেনেল ছাবস্ক্রাইব কৰি চাওক। ধুনীয়া এখন পৰিৱেশ দেখুৱাইছে আপোনালোকক মই। গ্ৰন্থ উন্মোচন কৰা হ'ব অলপ পাছতে। পুনাহে যায় দুখ নিগরা মন, নিথর নিথর প্রতীক্ষণ চাওক। বৰ্তমান সম্বৰ্ধনা অনুষ্ঠান চলি আছে, ক্ষন্তেক পিছতে গ্ৰন্থ উন্মোচন কৰা হ'ব।